নমস্কাৰ বন্ধু বান্ধৱীসকল, আমাৰ ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বাস্তুশাস্ত্ৰ অনুসৰি কিছুমান চৰাই এনেকুৱা আছে যি আপোনালোকৰ ঘৰত অহাৰ লগে লগে আপোনালোকৰ পৰিয়াল ধ্বংস কৰি তুলিব আৰু আপোনালোকৰ ঘৰত প্ৰচুৰ পৰিমাণে অৰ্থ হানি হ'ব। গৰ্ভৱতী মহিলাসকলৰ কাৰণেতো এই চৰাই অত্যন্ত বেয়া। এই চৰাই আপোনালোকৰ ঘৰলৈ ভুলতো আহিবলৈ নিদিব। ঘৰত হ'ব ডাঙৰ বিপদ। এনেকুৱা মনা যায় যে এই চৰাই অহাৰ লগে লগে অশুভ ফলো লগতে লৈ আহে। বাস্তুশাস্ত্ৰ অনুসৰি কিছুমান চৰাই এনেকুৱা আছে যি আপোনালোকৰ ঘৰত অহাৰ লগে লগে প্ৰচুৰ পৰিমাণে অৰ্থ ব্যয় হ'ব আপোনালোকৰ। এই চৰাই আহিলেই বুজিব যে আপোনালোকৰ টকা পইচাৰ খৰচৰ সংকেত দিছে। প্ৰাচীন কালৰে পৰা কিছুমান চৰাই ঘৰত অহাটো শুভ আৰু কিছুমান চৰাই ঘৰত অহাটো অশুভ মনা গৈছে। সেইকাৰণে আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ যে কি চৰাই ঘৰত আহিলে অশুভ মনা যায়। এই চৰাই আপোনালোকৰ ঘৰত অহাৰ লগে লগে দৰিদ্ৰতা আপোনালোকৰ নামি আহিব। আৰু কিছুমান চৰাই এনেকুৱা আছে যি ঘৰত অহাটো শুভ মনা যায়। আহক তেনেহ'লে সুন্দৰভাৱে জানি লওঁ কি চৰাই ঘৰত অহাটো শুভ আৰু কি চৰাই ঘৰত অহাটো অশুভ। ভিডিঅ'টো মনোযোগ সহকাৰে শেহলৈকে চাব, তেতিয়াহে সুন্দৰভাৱে বুজি পাব। আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। প্ৰথমতে আমি জানিম কোনবোৰ চৰাই ঘৰত অহাটো অশুভ মনা যায়। ইয়াৰ পিছত জানিম আমি কোনবোৰ চৰাই ঘৰত অহাটো শুভ হয়। এক নম্বৰটো হ'ল ফেঁচা। যদি আপোনালোকৰ ঘৰত বাৰে বাৰে ফেঁচা আহে আৰু বাৰে বাৰে এটা দিশলৈ চাই চিঞৰি থাকে, এনে কৰাটো বহু অশুভ সংকেত বুলি মনা যায়। এবাৰ বা দুবাৰ ঘৰত ফেঁচা আহিলে সুখ শান্তি আহে বুলি সকলোৱে কয়। যদি ঘৰৰ সন্মুখত আহি বাৰে বাৰে ফেঁচাটোৱে চিঞৰি থাকে, এইটো বেয়া লক্ষণ বা এইটো দৰিদ্ৰ হোৱা সংকেত। দুই নম্বৰটো হ'ল কাউৰী। কাউৰী বাৰে বাৰে ঘৰত অহা আৰু ঘৰত সোমোৱাটো শুভ লক্ষণ বুলি কোৱা নহয়। সপোনত কাউৰী দেখাটো অশুভ সংকেত বুলিও কোৱা হয়। কাউৰীৰ শব্দ যদি আপোনালোকে শুনা পায় বা আপোনাৰ শৰীৰত যদি কাউৰী বহা সপোনত দেখা পায়, তেনেহ'লেও জানিব যে আপোনালোকৰ দুৰ্ভাগ্য অহাৰ সংকেত দিছে। তিনি নম্বৰটো হ'ল বান্দুলি। পৌৰাণিক মান্যতাৰ অনুসৰি যদি আপোনালোকৰ ঘৰত বান্দুলি সোমায়, তেনেহ'লে ইয়াক বহুত বেয়া লক্ষণ বুলি মনা যায়। এনেহলে ঘৰত বেমাৰ, মৃত্যু, ধ্বংস আদিৰে আৱৰি পৰিব পাৰে আপোনালোকৰ ঘৰখন। প্ৰাচীন কালৰ মতে ঘৰত বান্দুলি থকাৰ ফলত পাৰিবাৰিক ধ্বংস হৈ পৰে বা পৰিয়াল গোটেই ধ্বংস হৈ যায়। সেই ঘৰত বেয়া শক্তিৰ প্ৰভাৱ বৃদ্ধি পাবলৈ ধৰে। সেইকাৰণে ঘৰত কেতিয়াও বান্দুলিয়ে যাতে বাস কৰিব নোৱাৰে, তাৰ প্ৰতি আপোনালোকে বিশেষকৈ লক্ষ্য ৰাখিব লাগে। চাৰি নম্বৰটো হ'ল পাৰ চৰাই। শাস্ত্ৰৰ অনুসৰি এনেকুৱা মনা যায় যে যদি আপোনালোকৰ ঘৰত পাৰ চৰাই বাস কৰে, তেনেহ'লে এইটো বহু অশুভ সংকেত বুলি মনা যায়। কাৰণ যি ঠাইত পাৰ চৰাই থাকে, সেই ঠাইত মা লক্ষ্মীয়ে বাস নকৰে। আপোনালোকৰ ঘৰত বসবাস কৰাৰ বাহিৰে যদি বেলেগ ঘৰ থাকে, তেনেহ'লে পাৰ চৰাই তাত আপোনালোকে ৰখাটো উচিত। কেতিয়াও নিজৰ আপোনালোকে বসবাস কৰি থকা ঠাইত কেতিয়াও পাৰ চৰাই নাৰাখিব। এনেকুৱা ঠাইত ৰাখিলে মা লক্ষ্মী কেতিয়াও আপোনালোকৰ ঘৰত বাস নকৰিব। পাৰ চৰাই অহাৰ ফলত ঘৰ লেতেৰা হৈ পৰে আৰু ঘৰত বেয়া শক্তিৰ প্ৰভাৱ বৃদ্ধি পাবলৈ ধৰে। ইয়াৰ ফলত আপোনালোকৰ ঘৰত আৰ্থিক অভাৱ বৃদ্ধি পায়। লাহে লাহে ঘৰৰ সকলো পইচা শেষ হৈ যায়। সেইকাৰণে ঘৰত বা ঘৰৰ আশে পাশে কেতিয়াও আপোনালোকে পাৰ চৰাই পোহাটো উচিত নহয়। আহক এতিয়া জানি লওঁ কোনটো চৰাই ঘৰত থাকিলে শুভ সংকেত লৈ আহে বা শুভ মনা যায়। ঘৰত অহা আৰু ঘৰত বাঁহ সজাটো বহুত শুভ মনা যায়। এক নম্বৰটো হ'ল টুকুৰা চৰাই। টুকুৰা চৰাই ঘৰত অহা আৰু ঘৰত বাঁহ সজাটো শুভ মনা যায়। ইয়াৰ ফলত আপোনালোকৰ ঘৰত সম্পত্তি বৃদ্ধি পায় আৰু আপোনাৰ জীৱনত চলি থকা সকলো সমস্যা অতি সোনকালে সমাধান হৈ পৰে। সেইকাৰণে যদি আপোনালোকৰ ঘৰত টুকুৰা চৰাই বাঁহ সাজে, তেনেহ'লে সেই বাঁহটো কেতিয়াও আপোনালোকে নেভাগিব বা সেই ঠাইৰ পৰা কেতিয়াও আঁতৰাই নিদিব। এনে কৰিলে আপোনালোকৰ ঘৰত অশুভ ফলপ্ৰাপ্তি হৈ পৰিব পাৰে। হয় বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোৰ যোগেদি আপোনালোকে হয়তো সুন্দৰভাৱে বুজিবলৈ সক্ষম হ'ল। যদি ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।